জানা হায় এষাৰ কথা শুনাতকৈ ও মৰম নিদিয়াকৈ থকাটোৱেই ভাল ঐ জানা হায় এষাৰ কথা শুনাতকৈ ঐ অঞ্জনা অঞ্জনা ভুল মোৰ কতে হ'ল নকলি ঐ একুৰা জুই বুকুতে লৈ জীয়াই আছো মই থ্যাংক ইউ খুব ভাল লাগিছে এতিয়া এক টকামানৰ কমাই দি খুব ভাল লাগিছে ৰাইজে একেলগে সহযোগ কৰিব 1 মিনিট একেলগে কি সহযোগ কৰিব মালটো লবৰ সময়ত অকলে লৈছিল নাই অকলে গা অকলে সহযোগ কৰ সেইবিলাক নহ'ব হ'ব মালটো যেহেতু অকলে লৈছোঁ মই অকলে সহযোগ কৰিম বাৰু চৌধুৰী ৰাইজ খুব ভাল লাগিছে খুব ধুনীয়া দৰ্শক একেদিন একেৰাহে অনুষ্ঠান কৰি আছোঁ মোৰ মাতটো অলপ বহি আছে ইয়াতেতো অনুষ্ঠান কৰা নাই এইকেইদিন আজিয়ে কৰিছ তেল খা মাতটো উঠাই দে মিঠাতেল খাই লয় মাতটো উঠাই দে এইবিলাক নাজানো এটা গান গাব লাগিব হ'ব ঠিক আছে মই মাতটো উঠাই লৈছোঁ বহি থকাটোক ভাইটি উঠি যোৱা গাইছোঁ সকলো ৰাইজে একেলগে হাত চাপৰি আকৌ একেলগে কি হাত চাপৰিব মালটো কোনে লৈছিলে তই অকলে লৈছিলি তই হাত চাপৰিব তয়ে গাব লাগিব তয়ে সহযোগ কৰিব ভাল লাগিলে নিজে বজাব ভাল লাগিলে এইটো বেলেগ কথা ঠিক আছে গাইছোঁ অ চেনিমাই চেনিমাই দুগালত ৰঙাকৈ দুগালতে চুমাবি যা অলপ পিছত গাই আছোঁ এইটো মানে এডভাৰটাইজ নেক্সট কি গাম এইবাৰ এইটো নাগাওঁ আৰু এই গাই থকাৰ মাজত যে পিছফালে মানে মই বহুত দিন কি কয় মই এতিয়া বহুত দিনলৈকে বুজি পোৱা নাই মানে মই হ'লে বুজি নাপালোঁ হয় এই যেনেকৈ কয় যে আচ্ছা মোৰ গানটো হৈছে প্ৰেক্টিকেল গান মোৰ প্ৰেক্টিকেল গান প্ৰেক্টিকেলটো মই নিজে লিখা গান মোৰ স্বৰ ৰচিত আৰু ধুনীয়া স্বৰ ৰচিত গান গা আচ্ছা মানে এই যে আজিকালি যিবিলাক গান ওলাইছে এইবিলাক গানত মোৰ মতে কিছুমান ভুল আছে গান ভুল আছে কি ভুল আছে এই যে আজিকালি গান এটা ওলাইছে এইটো গান কি হিট গানটো কাৰ এই যাৰে তাৰে হিট গান মাছলৈ গৈছিলোঁ সেইটো অলপ পুৰণা আৰু কি গান আছে আচ্ছা এই গানটো আছিলে অ মাছলৈ গৈছিলোঁ এজনীও নাপালোঁ ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ 1 মিনিট এই গানটোত কি কৈছে মাছলৈ গৈছিলোঁ এজনীও নাপালোঁ আকলাই মাইকী মাছ বিচাৰি গৈছিল মতা মাছবিলাক কি মাছ নহয় আৰু কিবা কাৰণে যদি মংগলবাৰে গৈছে ক'ত পায় গোটেই বন্ধনত লোন দিব গৈছে মাইকী মাছক আৰু এটা গান আছিলে তোমাৰ জুবিনদাৰ মাজুলীত এজনী ছোৱালীয়ে দুখ পালে ভাল গান আছিল জুবিন দাই কেনেকৈ গম পালে মাজুলী ছোৱালী কেনেকৈ দুখ পালে জুবিন দাই কেনেকৈ গম পালে মানি ল'লোঁ কোনোবাই ফোন কৰিলে আকলাই কি মাজুলী ছোৱালী দুখ পায় আমাৰ ডিমল গাঁৱৰ ছোৱালী পিছলি পৰিলে দুখ নাপায় পায়তো এলে কি প্লাষ্টিকৰ বডি নেকি তেনেহ'লে ঠিক এতিয়া তোৰ স্বৰচিত গান আছে তোৰ মোৰ স্বৰচিত মই নিজে লিখা কোৱা মোৰ প্ৰেক্টিকেল গান মোৰ গানত একো ভুল নাই নাই ভুলকৈ নাগাবিও একদম ভুল নাই দে একচুৱেলি মই গানত মই এইখিনিতে এটা কথা কওঁ যে আগতে মই সঁচাকৈ গান গাইছিলোঁ তেতিয়া কেছেটৰ দিন আছিল আজিকালি ইউটিউব ফেচবুক হ'ল ন ইনষ্টাগ্ৰামত গান গাব পাৰে আমাৰ দিনত কেছেটৰ দিন আছিল আৰু তেতিয়া কেছেট ওলাবলৈ বহুত টকা লাগিছিল মই হায়দৰাবাদত 3 বছৰ গান শিকিছোঁ মোৰ গুৰু শ্ৰী শ্ৰী মই নিজেই কাৰণ মই য'তেই গান মানে মোৰ গুৰু কৈছে কুকুৰ ওলা তইতো বাদে তোৰ বাপেৰেও গান গাব নোৱাৰে কিন্তু মই সেইবিলাক একো মনত লোৱা নাই মই অহংকাৰ কৰা নাই আজি গণেশগুৰিত মই গান গাই মোৰ জোতা চেণ্ডেলৰ দোকান আছে আপোনালোকে যদি জোতা মাৰে একেলগে 2 পাত মাৰিব হা বেলেগ জোতা মানে বিকিব দিগদাৰ হয় যেতিয়া গাঁঠি মাৰি একেলগে দলিয়াব হা মোৰ গানৰ স্কেল হৈছে কাঠৰ স্কেল সুৰ হৈছে অসুৰ আৰু মই যেতিয়া কম তেতিয়াহে বজাব তেনে মই নহ'লে মিলাব নোৱাৰিম তাৰমানে মই বহুত পণ্ডিত জুবিন দাক গান শিকাইছে কোনে শিকাইছিলে অংগৰাগ মহন্তক গান শিকাইছে কোনে শিকাইছে কোনে তই হেই মই সুধিছোঁ কোনে তেওঁ তাত মই শিকিম
ও শিকিবি তই কি গাই আচ্ছা মোৰ গানটো প্ৰেক্টিকেল গান প্ৰেক্টিকেল গান ন ধৰিবি ধৰিম দে ধৰিব দেই হৈয়ে তোলা শুনকে এই তোলা শুনকে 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 অলপ কমাই থ আঠানা মানৰ হৈয়ে তোলা শুনকে এই তোলা শুনকে কাণ তলিয়ে স্বৰ দিম কিয় এইটো শুন নে গজাল ভালকে গা ভিতৰৰ পৰা শব্দটো শুন যেন হ'ব লাগিব শুন যেন হৈয়ে তোলা শুনকে এই তোলা শুনকে একো হোৱা নাই ভালকে গা দে হৈয়ে তোলা শুনকে এই তোলা শুনকে হৈ পিটি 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 কিমান পিট তই আৰে মই কৈছোঁ না মোৰ গানটো প্ৰেক্টিকেল গান বুলি হ'লেও ইমান পিটিব লাগে নেকি মানে শুন লাহে লাহে পিটিব লাগিব নহয় শুন লাহে লাহে পিটিব লাগিব না দে দে পিট ঐ পিটি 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 আকৌ পিটি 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 এই পিটি কিমান পিট তই মই কৈছোঁ নাই প্ৰেক্টিকেল গান মই ধুনীয়াকৈ জোখত পিটি আছোঁ তো ছোৱালী আঙুঠি বনাই আছোঁ ছোৱালী আঙুঠি বনাই আছোঁ এই লাষ্ট পিটিবি এই লাষ্ট যদি মাৰি নহয় দিলে লাগি যাব লাষ্ট পিটিম তোৰ পিঠিত পিটিম লাষ্ট তোৰ পিঠিত পিটিম যদি লাষ্ট নহয় লাষ্ট পিটিম ঐ পিটি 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 দাপুনি পিটক মই নিপিটো দে পিট ঐ পিটি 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 আঙুঠি মই গঢ়াই দিম ঐ মৰম তুমি দিবানে ঐ চেনে তুমি দিবানে ঐ এতোলা শুনকে পিটি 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 আঙুঠি মই গঢ়াই দিম ঐ মৰম তুমি দিবানে ঐ চেনে তুমি দিবানে মোক কেনে বঢ়িয়া গৈছে এবাৰ তই একো পিটা পিটি নাই না মা কসম পিটা পিটি নাই এবাৰ কিন্তু পিটা পিটলে যদি চাবি ৰাইজে পিটিব তোক এবাৰ মা কসম পিটা পিটি নাই এবাৰ যদি পিট মা কসম পিটা পিটি নাই নহ'লে ৰাইজে পিটিব তোক মা কসম পিটা পিটি নাই ঠিক আছে দে হৈ 1 মিটাৰ কাপোৰক এইটো কি আকৌ ফিটা মাৰি দিছোঁ পিটা মাৰি দেউতা আৱাজ ওলাইছে অঁ ফিটা নহ'লে কাপোৰ কেনে কাটিব আপুনি আৱাজটো যে চাউণ্ড এফেক্ট এইটো বেকগ্ৰাউণ্ড মিউজিক দিছ তই অঁ আজিকালি চাউণ্ড এফেক্টতে ধুনীয়া চলি আছে দে দে হৈ 1 মিটাৰ কাপোৰক 1 মিটাৰ কাপোৰক ঐ কাটি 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 কিমান কাট আৰু মই ধুনীয়াকৈ আচপাৰি লৈ জোখত কাটি আছোঁ নহয় আচপাৰি লৈছে অঁ কাটি আছে অঁ দে কাটি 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 পিটিটো বাদ দি পেলাই এবাৰ কাটি ধৰছা তই হা এই নহয় মই ছোৱালীৰ চুটি ফ্ৰক বনাই আছোঁ নহয় চুটি ফ্ৰক বনাওঁতে ইমান কাটিব লাগে নেকি অঁ চুটি কাৰণে কাটিব লাগিব মই ধুনীয়াকৈ জোখত কাটি আছোঁ নহয় জোখত কাটিছে এটা ফুল আছে কাটি দিওঁ এটা ফুল আছে এটা ফুল আছে এটা ফুল কাটি দে ই আকৌ বেটাই ফুল বুলি ক'লে আকৌ কি তাৰমানে 10টা বাজিল দোকান বন্ধ হ'ল দে কাট ফুল কাট নহয় মানে গেলামালৰ দোকান বন্ধ প্লাষ্টিকৰ মালা নাপাবি আৰু ফুলৰ এতিয়া ফুলৰ অঁ দে দে কাট এটা ফুল আছে কাটি দিওঁ লাষ্ট কাটবি কিন্তু লাষ্ট ফুল অঁ কাটি দিওঁ কাটি দিওঁ ঐ কাটি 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 ফ্ৰক মই চিলাই দিম ঐ মৰম তুমি দিবানে ঐ চেনে তুমি দিবানে 1 মিটাৰ কাপোৰক কাটি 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 ফ্ৰক মই চিলাই দিম ঐ মৰম তুমি দিবানে ঐ চেনে তুমি দিবানে একেলগে দানা পানী খুৱালোঁ ঐ ঘাঁহো কাটি খুৱালোঁ ঐ গৰুটো মৰি যাব বুলি ভবা নাছিলোঁ ঐ দানা পানী খুৱালোঁ ঐ ঘাঁহো কাটি খুৱালোঁ ঐ গৰুটো মৰি যাব বুলি ভবা নাছিলোঁ লোকেল গাই হ'লেও মানি ল'ব পাৰি তুমিতো মোৰ আছিলা জাৰ্চি গাই এজনী তুমিতো মোৰ আছিলা জাৰ্চি গাই এজনী ঐ এনে গৰু গছত উঠিব এনে এদিন আহিব গৰু গছত উঠিব
লাগিব যিসকলে যুৱ প্ৰজন্মই গীত মাত ৰচনা কৰে তেওঁলোকলৈ মই এইটো অনুৰোধ যে তেওঁলোকে যাতে গীত মাত ৰচনা কৰোঁতে বাহিৰৰ কোনোবা বঙালী নেপালী গান নকল নকৰি আমাৰ অসমীয়া চহা জীৱনৰ অজস্ৰ গীতৰ জনজীৱনৰ চহা জীৱনত জড়িত অজস্ৰ সুৰ আছে সেইবোৰৰ সোৱাদ বদলেও গানবোৰ ছুপাৰ ডুপাৰ হিট হ'ব আৰু বিশ্বৰ আগত আমি গৌৰৱ কৰিব যে এইবোৰ অসমীয়া গীত অনুষ্ঠান সামৰিছোঁ সামৰাৰ আগত এটা কথাই কওঁ 1-2 মিনিট সামৰাৰ এটা কথাই কওঁ যে আমি সকলোৱে গৌৰৱ কৰোঁ আমি অসমীয়া অসমৰ আগত যি কলা ধোঁৱাই আৱৰিছে চাৰিওফালে হত্যা হিংসা ধৰ্ষণ লুণ্ঠন প্ৰতিভা থুবুলৈকে সকলোতে অন্যায় বিচাৰ ক'ৰবাত জাতিৰ নামত ক'ৰবাত ধৰ্মৰ নামত মানুহে মানুহৰ প্ৰাণ কাঢ়িছে এনেকৈ কিমান দিন আমি ভাতৃয়ে ভৰাৰ ভিতৰত যুদ্ধ কৰি থাকিম যদি ভাতৃ যুদ্ধ কৰি থাকোঁ তৃতীয় পক্ষই কিন্তু সুযোগ লৈ ল'ব তেতিয়া শৰাইঘাটৰ সন্মুখত ডাঙৰ ফ্লেক্স সাৰা থাকিব য'ত লিখা থাকিব ইয়াত অসম নামে এটা দেশ আছিল অসমে নামে এটা জাতি আছিল তেওঁ উঠে প্ৰজন্মক আমি ক'ব পাৰিমনে আমি শংকৰদেৱৰ দেশৰ মানুহ আমি আজান ফকীৰৰ দেশৰ মানুহ আমি বিলাসিতৰ দেশৰ মানুহ আমি চাউলুং চুকাফাৰ দেশৰ মানুহ আমি কনক লতাৰ দেশৰ মানুহ আমি বীৰ চিলাৰায়ৰ দেশৰ মানুহ আমি বিষ্ণুৰাভাৰ দেশৰ মানুহ আমি ভূপেন হাজৰিকা দেৱৰ দেশৰ মানুহ এতিয়াও সময় শেষ হোৱা নাই ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কথাৰে মানুহে মানুহৰ বাবে যদিহে অকৰণে ভাবিব কোনে নোকোৱা এয়া সমনীয়া এয়া ভাবিবৰ সময় গতিকে আহক আমি সকলোৱে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে হাতে হাত ধৰি অসমীয়া হৈ একত্ৰিত হৈ অসমখনক লৈ ভাৰতখনক লৈ গোটেই বিশ্বৰ আগত থিয় হৈ বুকু বিন্দাই যাতে ক'ব পাৰোঁ শুনও নালাগে ৰূপৰ নালাগে শুনও নালাগে ৰূপৰ নালাগে শুনও নালাগে ৰূপৰ নালাগে শান্তিৰ অসম হ'লেই হ'ল শান্তিৰ অসম হ'লেই হ'ল শান্তিৰ অসম হ'লেই হ'ল য'ত এটা মানুহৰ মূল্য এটা মানৱ দেহৰ মূল্য টকাতকৈ ধনতকৈ জন্তুতকৈ অলপ হ'লেও বেছি আছে ধন্যবাদ শুভৰাত্ৰি জয় আই অসম এই চেগতে কৌতুক অভিনেতা সাজু আহমেদক বিহু উদযাপন সমিতি